আপুনি চাই চাইছান নিউজ আৰু এই মুহূৰ্তত লৈ আছে এটা গুৰুত্বপূৰ্ণ খবৰ। আকাশমাৰ্গৰ এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। প্ৰথমপই প্ৰাণ ৰক্ষা হৈছে ১৭২ জন বিমান যাত্ৰীৰ। এই মুহূৰ্তত জনাই আছো আপোনালোকক এটা ব্ৰেকিং নিউজ। আকাশমাৰ্গত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। প্ৰথমপই প্ৰাণ ৰক্ষা কৰিছে ১৭২ জন বিমান যাত্ৰীৰ। ভূপালত জৰুৰী অৱতৰণ কৰিবলগা হৈছে ইণ্ডিগো বিমানৰ। ভূপালত জৰুৰী অৱতৰণ কৰিবলগীয়া হৈছে ইণ্ডিগো বিমানৰ। যান্ত্ৰিক বিজুতিৰ বাবে এই ঘটনা সংঘটিত হোৱা বুলি জানিব পৰা গৈছে। সুৰাটৰ পৰা কলকাতালৈ আহিছিল বিমানখন। সুৰাটৰ পৰা কলকাতালৈ আহিছিল বিমানখন। আকাশমাৰ্গতে যান্ত্ৰিক বিজুতি ঘটে বিমানখনৰ। ইণ্ডিগো এখন বিমান সুৰাটৰ পৰা কলকাতালৈ আহি আছিল আৰু যান্ত্ৰিক বিজুতি ঘটে। আকাশমাৰ্গতে যান্ত্ৰিক বিজুতি ঘটে বিমানখনৰ আৰু বিমানখনত আছিল ১৭২ জনকৈ যাত্ৰী। ১৭২ জন যাত্ৰী আছিল বিমানখনত। এক ভয়ংকৰ দুৰ্ঘটনাৰ পৰা ৰক্ষা পৰে আৰু বিমানখনত কাৰিকৰী বিজুতিৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হয় বুলি সংবাদ প্ৰতিষ্ঠানসমূহে উল্লেখ কৰিছে। আৰু এই ঘটনা সংঘটিত হৈছে ভূপাল বিমানবন্দৰত, অৰ্থাৎ ভূপাল বিমানবন্দৰত। বিমানখনত জৰুৰী অৱতৰণ কৰে ইণ্ডিগোৰ এখন বিমান আছিল। কাৰিকৰী বিজুতি ঘটে, ততালিকে জৰুৰী অৱতৰণ কৰে পাইলটে বিমানখন আৰু ইয়াৰ পিছতে প্ৰাণ ৰক্ষা পৰে ১৭২ জন ব্যক্তিৰ আৰু বিমানখনত আছিল ১৭২ জনকৈ ব্যক্তি। এক ভয়ংকৰ ঘটনাৰ পৰা প্ৰথমে প্ৰাণ ৰক্ষা পৰিছে বুলি জানিব পৰা গৈছে। ইণ্ডিগো বিমানখনত আছিল ১৭২ জনকৈ ব্যক্তি। আৰু এই ৰাষ্ট্ৰীয় সংবাদ প্ৰতিষ্ঠান এনাৰ অধ্যয়নত আমি আপোনালোকক দেখুৱাইছোঁ যে সুৰাটৰ পৰা কলকাতালৈ আহিছিলে বিমানখন আৰু ইয়াৰ পিছতে আকাশমাৰ্গতে অথন্তৰ ঘটে কাৰিকৰী বিজুতি সংঘটিত হয় বিমানখনৰ আৰু জৰুৰীভাৱে অৱতৰণ কৰিব লগা হৈছে। আকাশমাৰ্গতে সংঘটিত হ'ল এক ভয়ংকৰ ঘটনা। প্ৰথমপৰি প্ৰাণ ৰক্ষা পৰিছে ১৭২ জনকৈ যাত্ৰী। ভূপালত জৰুৰী অৱতৰণ কৰিব লগা হৈছে ইণ্ডিগো বিমানখনৰ। আমি জনাই আছোঁ, ৰাষ্ট্ৰীয় সংবাদ প্ৰতিষ্ঠানে এনেধৰণে টুইট কৰি জনাইছে যে ইণ্ডিগোৰ এখন বিমান সুৰাটৰ পৰা কলকাতালৈ আহি আছিল আৰু ইয়াৰ পিছতে আকাশমাৰ্গতে কাৰিকৰী বিজুতি ঘটায়। ইয়াত লিখিছে, এনে লিখিছে টেকনিকেল প্ৰব্লেম লিখিছে, অৰ্থাৎ কাৰিকৰী বিজুতি ঘটে আৰু কাৰিকৰী বিজুতি ঘটাৰ বাবে ইমাৰ্জেঞ্চি লেণ্ডিং জৰুৰী অৱতৰণ কৰিব লগা হয় ভূপাল এয়াৰপৰ্টত আৰু প্ৰথমতেই প্ৰাণ ৰক্ষা পৰিছে বিমান যাত্ৰীসকলৰ। ১৭২ জনকৈ বিমান যাত্ৰী আছিল এই বিমানখনত আৰু জৰুৰী অৱতৰণ কৰিব লগা হয়, যাৰ বাবে পাইলটৰ নিৰ্দিষ্ট পাইলটে গম পালে যে বিমানখনত কিছু কাৰিকৰী বিজুতি সংঘটিত হৈছে। সেয়ে তেওঁলোকে জৰুৰী অৱতৰণ কৰে ভূপাল বিমানবন্দৰত আৰু ইয়াৰ পিছতেই প্ৰাণ ৰক্ষা পৰিছে ১৭২ জনকৈ বিমান যাত্ৰী। এক ভয়ংকৰ ঘটনাৰ পৰা প্ৰথমপি প্ৰাণ ৰক্ষা পৰিছে। আকাশমাৰ্গত সংঘটিত হৈছে এই ঘটনা। কাৰিকৰী বিজুতি সংঘটিত হয় বিমানখনত। সুৰাটৰ পৰা আহি আছিল কলকাতালৈ আৰু কাৰিকৰী বিজুতিৰ বাবে এনেধৰণৰ জৰুৰী অৱতৰণ কৰিব লগা হয় বিমানখনৰ আৰু জৰুৰী অৱতৰণ কৰাৰ ফলত প্ৰথমতেই প্ৰাণ ৰক্ষা পৰিছে বিমান যাত্ৰীসকলৰ।